Good morning. Hi, hello, namaskar and welcome back to my YouTube channel. Channel to abhi notun eta video laboga akos swagatam janaisu. To aji ami ulaisu bortomane dukanot roisu hi ahibeni. To aji basanti bhaga amar mane ekhon hei hobo eto ki ekoman kenoka rakhisa ne stage to kore cinema hall stage hei to kore. Pura khara hoye ase ekhane bostu ami aji ro chuti koi dim mane ekoman sapo koi dim. Kot keneke sapo ko pa sai lo. ভেটত চাপক অকণ পায় নে নয় চাই লওঁ যদি পায় তেতিয়া চাপ কৰি দিম বুলি ভাবিছোঁ নহ'লে মানুহটো মানে অকণমান আগলৈ গৈ থাকোঁ মানে তাৰপাছত আৰু কিবা কিবি কৰিবলৈ আছে চাই লওঁ কি কি কওঁ তাৰপাছত কাইলৈ আমাৰ সকাম আছে খাবলৈ আহিব আপোনালোকে চবেই সকাম আমাৰ আইতা ভাগৰ বছৰীয়া আছে কাইলৈ ভাগে তাৰপিছত আৰু বজাৰ চজাৰ কৰিবলৈ আছে তো এতিয়া বৰ্তমান বামুণবাৰী যাওঁ বামুণবাৰী গৈ পিনে কি কি বাইকখন আমাৰ বসন্তিখনৰ কি কি কৰিব লাগে কৈ লওঁগৈ তাৰপিছত আগত দেখাই আছোঁ কি কি হ'ব তো ব'লক যাওঁ ডাইৰেক্ট বামুণবাৰীত লগ পাম আমি বামুণবাৰী পালোহি বামুণবাৰীৰ পৰা এতিয়া আকৌ এটা হেৰি কৰিব লাগে বোলে এতিয়া দোকানত সোমাইছিলোঁ এতিয়া আমাৰ চিৰাফাক মনত থ'বগৈ লাগে তো মনত খাই পিনি বোলে আজি চিনেমা চাবগৈ হেৰিয়ৰ লগত থ'বগৈ আৰু লগৰ ল'ৰাৰ লগত থ'বগৈ তো তাক মনত থ'বলৈ যাম তাৰ মোৰ ভাগৰ কাম এটা আছে মৰাণত তো মৰাণত কামটো কৰিবগৈ লাগিব এতিয়া কি হয় দোকানখন সোমাবলৈ আছে বস্তু এটা বিচাৰিবলৈ তো কি হয় এতিয়া চাই লওঁ তো তাৰ এতিয়া ডাইৰেক্ট যাম সিহঁতৰ ঘৰলৈ ঘৰৰ পৰা সিহঁতৰ তাক ল'ম তাৰপিছত মৰাণ যাম তাৰপিছত মৰাণক লগ পাম আকৌ তো এতিয়া চাই থাকক মৰাণত গৈ আছোঁ মৰাণত দেখামগৈ একেবাৰে আকৌ ডাঙৰ কথা এটা হ'ল এতিয়া আমি মানে সিদ্ধাৰ্থ সিহঁতৰ ঘৰলৈ যাব লৈছিলোঁ তাৰপিছত এফালে আকৌ চিঞৰবলৈ ফোন কৰিলোঁ সি বিয়ালৈ গৈছে তাৰপিছত সিদ্ধাৰ্থ কিবা বেলেগৰ লগত যাব বোলে তো মই নেযাওঁ এতিয়া ভাবিছিলোঁ নহ'লে তেতিয়া লগতে যাওঁ মোৰ মৰাণত কাম এটা আছিলে কামটো হৈ গ'লহেঁতেন তো এতিয়া মোৰ বানবেৰীয়া কামটো হৈ যাব বাৰু তথাপি মৰাণলৈ গ'লে বেছি ভাল হ'ল দিন আৰু তাৰপিছত এতিয়া বানবেৰীয়া কামটো হৈ বানবেৰীলৈ যাওঁ এতিয়া গেজলৈ তো এইটো শুনি দেখুৱা বাইকৰ কামটো পোৱা কৰি লওঁগৈ তাৰপিছত বেলেগ কিবা কিবি বজাৰ চজাৰ কৰিব আছে সকাম বজাৰ তো সেইবোৰ সেনেকৈ কৰিম আৰু তো ফাৰ্ষ্ট টাইম এখন হেৰি কৰি লওঁগৈ এখন কামটো কৰি লওঁগৈ তাৰপিছত ডাইৰেক্ট এতিয়া গেজত লগ পাম তো গেজলৈ ব'লক এতিয়া এখন ঠিক কৰি লওঁগৈ বসন্তি তাৰপিছত লগ পাম বসন্তি ডাইৰেক্ট ডিলাৰত এতিয়া কি গেজত ব'লক গেজতে লগ পামগৈ তো এখনো স্পিনডাল বোলে চাপৰ নহ'ব বোলে একদম হাইজান কিবা কিবি হৈ গ'ল এতিয়া তো এইটো কিবা এটা চিষ্ট ব্যৱস্থা কিবা এটা কৰিব লাগিব এতিয়া তো ওখটো বহুত আছে নহ'লে একদম মানে বিষাই যায়গৈ মানে পূৰা গম পাইছে আপোনালোকে তো এইটো টায়াৰো চাওঁ এতিয়া টায়াৰো সুধি পিনি কিমান কি হয় স্প্ৰিংডালটো নহ'লেই কাম তো টায়াৰো চাই লওঁ কিমান কি হয় নহ'লে বসন্তি ওখই হৈ থাকিব আৰু মানে আৰু চাব তাব নহয় আৰু বেলেগ এতিয়া ৰ'ব চাই লওঁ তেন্তে টায়াৰো কিমান কি কি হয় যদি হয় ভাল মিলে তেতিয়া লগাই ল'ম যদি দামটো নিমিলে তো কেনেকৈ লগাম চাই লওঁ তেন্তে কথাটোৰ প্ৰতি তো টায়াৰটো নহ'লে এইটো দামটো বহুত ল'লোঁ এতিয়া ডাইৰেক্ট হেৰিলৈ যাম হেলমেটটোকে থাকিব আছিলে এতিয়া বজাৰ সজা কৰিব আছে অলপ বজাৰ সজা কৰি লওঁ তাৰপিছত বাইকৰ কামটো একো নহ'লেই টায়াৰটো লগা নহ'ল তো দামটো বহুত আছে মানে তো পাছতে লগাম আৰু এতিয়া ডাইৰেক্ট বজাৰ সজা কৰি লওঁগৈ অকণমান আগত যাওঁ বাইকৰ বেলেগ এখন টায়াৰ দোকানত সোমালোহি আকৌ এইখন টায়াৰ দোকান আপোনাৰ বনবাৰী নেক্সট দোকানখন আহিলোঁ মানে টায়াৰটো বৰ মানে একদম মানে পচন্দ নাই হোৱা মানে মোৰ ভাগৰ লগাওঁ লগাওঁ লাগি আছে কিবা দি কৰিলোঁ লগাই লৈ যাওঁ আজি টায়াৰটো তো বেলেগৰ দোকানত আছে তো মালিকটো দোকানত নাই মালিকটো আহি আছে তো ইয়াতে কিবা এটা কৰিলে লগাই লৈ যাওঁ টায়াৰটো নহ'লে মানে এতিয়া ফুটি যায় কি কথা ঠিকনা নাই আৰু তো মালিকটো আহি লওক তাৰপিছত টায়াৰটো লগাম অকণমানতে বহি লওঁ আমি ফাইনেলি টায়াৰ এটা ছিলেকশ্যন কৰিলোঁ এতিয়া আমি পইচা উলিয়াবলৈ গৈছোঁ ইয়াত স্কেনটো কৰিম স্কেনটো কৰিলে মানে কি মোৰ ভাগৰ লিমিট হৈ যায় মানে বস্তুটো মোৰ এটিএমটো মানে একদম বৰ সৰু হেৰি থাকোঁ তো বস্তুটো ইয়াত টায়াৰটো এতিয়া চাই ল'লোঁ ছিলেকশ্যন কৰি পিনে সেইখন দোকানটো চেমেই দাম কৈছিলে বস্তুটো তাত ইমান নকমায় মানে সেইকাৰণে মই এখন দোকানলৈ গুচি আহিলোঁ ইয়াতে অকণমান কমাই দিলে আৰু কেইশমান তো টায়াৰটো এতিয়া আপোনাৰ 2700 পৰিলেগে 2700 টকা এতিয়া এটিএম পৰা পইচাটো উলিয়াই লৈ আনো আৰু দিব লাগিবতো নহ'লে ক'ত সোধাই আহিব বাইকখনকে থৈ দিব লগোৱাৰ পিছত তো এতিয়া পইচা উলিয়াই তাৰপিছত সিহঁতক দিমগৈ তাৰপিছত নেক্সট টাইম বজাৰ সজাৰ কৰি লওঁ বেলেগ চাৰ্টা ল'ম বুলি ভাবিছিলোঁ ইয়াতে বহুত যোৰ গা দি দিলে মানে নহ'ব নহ'লে একদম মানে পূৰা বাঢ়ি মাৰি দিছে আৰু উপায় নাই বস্তুবোৰ দামবোৰ যিমানে বাঢ়ি গৈছে তো দিবই লাগিব উপায়তো নাই এতিয়া আগত যাওঁ ক'ত এ টি এম আছে ক'ত কেইটকালৈ উলিয়াই লৈ আনোঁ তো ডাইৰেক্ট বাইকখনত এ টি এম পৰা পইচা উলিয়াই পিনি গৈ আছোঁ এতিয়া ডাইৰেক্ট টায়াৰ দোকানলৈ অকণমান আগত খোজকাঢ়ি আহিলোঁ মানে এইফালে অকণমান বহুত গ'লে তো এতিয়া ডাইৰেক্ট টায়াৰ দোকানলৈ গৈ আছোঁ টায়াৰ লগাম ঘৰত দেখাই আছোঁ বসন্তীয় টায়াৰ খুলি আছে এতিয়া এতিয়া লঙঠা কৰি দিলে পাৰ্চেলটো ধুনীয়াকৈ এতিয়া নতুন টায়াৰ লগাব এইটো টায়াৰটো লৈ যাবলৈ ঘৰলৈ কেনেকৈ নিকি এতিয়া চাই লওঁ এইটো পাছত হেৰি হ'লে লগাবলৈ আকৌ বিপদত লগাবলৈ মানে স্পেয়াৰ এটা কৰিব লাগিব এতিয়া ফিনিচিঙত দেখাই আছোঁ কেনেকুৱা লাগিছে
তো ফাইনালি বাইকখন হৈ গ'ল টায়াৰ চায়াৰ লগাই পিনি একদম চিকচিকে নতুন লগাই দিলোঁ এবাৰ পুৰা ৰাইডত যাবলৈ ৰেডি হৈ থাকিব লাগিব পুৰা এতিয়া মিছ পিছলে আহিম মানে আগতকৈ এইটো হওঁ ন অলপমান অকণমান হ'ব আৰু একো নাই তেল কমকৈ খাব বেছ সৰু অকণমান তো এইবাৰ নতুন নতুন তো এয়া এবাৰ ডাইৰেক্ট অলপ ৰখি দিব লাগিব কাৰেণ্টটো নাই বোলে পাম্পটো অকণমান কম আছে তো এবাৰ ডাইৰেক্ট ঘৰত যাম অঁ ঘৰ নহয় বজাৰ কৰিবলৈ আছে বজাৰ কৰি পিনে ডাইৰেক্ট ঘৰত যাম তো সেইখন দোকানত কাৰেণ্টটো নাই এতিয়া বৰ্তমান আমি বেলেগ এখন দোকানত হাৱাটো ভাল হ'বলৈ কৈছে তো ইয়াতে ভাল আছোঁহি আহি পিনে এক্সট্ৰাকৈ টায়াৰটো ইয়াত বান্ধি ল'লোঁ এইটো দেখিছে নাই এইটো টায়াৰ লগত এক্সট্ৰা নাই মানে এইটো টায়াৰ এইটো টায়াৰ গাড়ী আগৰ টায়াৰটো গাড়ী টায়াৰটো মানে এইটো টায়াৰ অকণমান সৰু লগাই ল'লোঁ মানে বস্তুটো কি হয় সৰু টায়াৰটো লগালে অকণমান তেলো কম খায় আৰু এইটো ডাঙৰ টায়াৰটো কমফৰ্ট থাকে বাৰু ডাঙৰ টায়াৰটো লগালে কিন্তু তেলটো বেছিকৈ খাই সেইকাৰণে সৰু টায়াৰটো লগাই ল'লোঁ অকণমান দেখিবলৈ অকণ বেলেগ ধৰণৰ হৈছে খালি আগতকৈ তো ইয়াতে হাৱাটো ইয়াতে ভৰাম আৰু এবাৰ ডাইৰেক্ট দোকানলৈ যাম দোকানৰ বজাৰ চজাৰ কৰিম আৰু তাৰপিছত চিঞৰ তালৈ যাম নেকি চিঞৰক আনিবলৈ চাই লওক ঘৰ পাওঁগৈ নে কি কওঁ তাক আকৌ আনিব যাওঁ নে কি এতিয়া টায়াৰটো ধুনীয়াকৈ ভৰাই লওঁ এবাৰ ডাইৰেক্ট দোকানত অলপ কম বজাৰ চজাৰ কৰি মেলি একেবাৰে তো ফাইনেলি ৰামজিতা দোকানত আমাৰ বজাৰ চজাৰ কৰি ৰেডি টায়াৰ লগত লৈ যি বজাৰ কৰিলোঁ তাৰপিছত ইয়াতে মটৰ খালোঁগৈ নেদেখালোঁ মটৰ চটৰ কোনে খোৱা খাই থাকে ন তো মটৰটো খাই ল'লোঁ মটৰ খাই পিনি এতিয়া বজাৰ চজাৰ কৰি কমপ্লিট এটা তামোল লৈ খাওঁ আৰু ধুনীয়াকৈ তাৰপৰা ডাইৰেক্ট ঘৰ যাওঁ চিঞৰক দেৰিকৈ লৈ আনিমগৈ গৈ পিনি পাত কাটিব লগাই দিব লৈ টাকা যে পূৰা কামত তো এতিয়া ডাইৰেক্ট ঘৰ যাম তো দোকানত সোমালোঁ এয়া লাইট চাইট লৈ ল'লোঁ ঘৰত এল ই ডি এটা লাগে জুহালিত লগাবলৈ তো এতিয়া বৰ্তমান এল ই ডি চেল ই ডি ল'লোঁ এইফালে বজাৰ কৰি ল'লোঁ এইফালে টায়াৰটো ধুনীয়াকৈ বান্ধি লৈছোঁ একদম তালৈ তালি চুচৰি চুচৰি গৈ আছে খালি এতিয়া ডাইৰেক্ট ঘৰত যাওঁ আৰু কাম নাই বানবেদ কাম হৈ গ'ল যিমান কাম আছিলে মহালে নগ'লোগৈ আৰু চিনেমা চাবলৈ চিনেমা সেইদিনা চালোঁৱে বন্ধ আপোনালোকৰ বন্ধ ভিডিঅ'টো দিলোঁ পাব্লিক কৰিলোঁ আপোনালোকে ভালকৈ চাবগৈ কেনেকুৱা লাগিলে অকণমান অকণমান গানৰ ক্লিপ কিছুমান বা নয়ন নিলিমৰ আধা আধা কিছুমান ক্লিপ আছে চাবগৈ ধুনীয়াকৈ তো আজিলৈ বাই বাই ইমানটা ভিডিঅ'টো সামৰণি মাৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব তো আজিলৈ বাই বাই